প্ৰিয় দৰ্শকসকল, আপোনালোক সকলোকে এই চেনেলটোলৈ পুনৰ স্বাগতম জনালোঁ। আপোনালোকলৈ পুনৰ এটা নতুন ভিডিঅ' আগবঢ়াইছোঁ। আশা কৰোঁ সকলোৱে যেন সঁহাৰি জনায়। যোৰহাট উজনি অসমৰ এখন অন্যতম জিলা। পূৰ্বতে যোৰহাটক দিছৈবাহৰ নামেৰে জনা গৈছিল। 18 শতিকাত এই অঞ্চলৰ ভুগদ নৈ দুয়োপাৰে মাছৰহাট আৰু চকীহাট নামৰ দুখন হাট বহিছিল। এই দুখন হাটৰ পৰাই পাছলৈ ঠাইখনৰ নাম যোৰহাট হয়গৈ। 1794 চনত আহোম ৰজা গৰীনাথ সিংহই শিৱসাগৰৰ পৰা এই ঠাইলৈকে ৰাজধানী স্থানান্তৰ কৰিছিল। যোৰহাট আছিল আহোম ৰাজ্যৰ অন্তিমখন ৰাজধানী। 1869 চনত যোৰহাটে অবিভক্ত শিৱসাগৰ জিলাৰ মহকুমা আৰু 1911 চনত সদৰ ঠাইৰূপে স্বীকৃতি পায়। 1983 চনত যোৰহাট পূৰ্ণাংগ জিলাৰূপে ঘোষিত হয়। যোৰহাট জিলাখনৰ পূবে শিৱসাগৰ জিলা, পশ্চিমে গোলাঘাট জিলা, উত্তৰে ব্ৰহ্মপুত্ৰ নদী আৰু মাজুলী আৰু দক্ষিণে নাগালেণ্ড অৱস্থিত। প্ৰশাসনিক সুবিধাৰ্থে যোৰহাট জিলাক দুটা মহকুমাত ভাগ কৰা হৈছে, সেয়া হ'ল যোৰহাট আৰু তিতাবৰ। অবিভক্ত যোৰহাট জিলাৰ মুঠ জনসংখ্যা 2011 চনৰ লোকপিয়লৰ মতে 10,92,256 জন। যোৰহাট জিলাখনৰ উত্তৰ দিশেৰে ব্ৰহ্মপুত্ৰ নদী বৈ গৈছে। ইয়াৰ উপৰি ভোগদৈ, কাকডুঙা, জাজি, তিয়ক, মেলেং আদি যোৰহাট জিলাৰ কেইখনমান উল্লেখযোগ্য নৈ। যোৰহাট চহৰৰ পৰা 22 কিলোমিটাৰ দূৰত অৱস্থিত গীভনবৰাণ্যই জিলাখনৰ প্ৰায় 20.98 বৰ্গ কিলোমিটাৰ মাটিকালি সামৰি লৈছে। জিলাখনত আহোম, চুতীয়া, কলিতা, কোচ, কৈৱৰ্ত, মিচিং, কছাৰী, দেউৰী, ব্ৰাহ্মণ আদি বিভিন্ন জাতি জনজাতিৰ বসতিস্থল। যোৰহাট অবিভক্ত শিৱসাগৰ জিলাৰ বাণিজ্যিক কেন্দ্ৰ আছিল। জিলাখনত চাহ, মৰাপাট, তেল, ধান আদি প্ৰচুৰ পৰিমাণে উৎপাদন হয়। যোৰহাট জিলাতে প্ৰায় 135খন চাহ বাগিচা আছে। মণিৰাম দেৱানে প্ৰতিষ্ঠা কৰা অসমৰ প্ৰথমখন চাহ বাগিচা চিনামৰা চাহ বাগিচা এই জিলাতে অৱস্থিত। তিতাবৰত ধান গৱেষণা কেন্দ্ৰ আছে। মৰিয়নীত প্লাইউড কাৰখানা আছে। যোৰহাট জিলাত থকা আ অলংকাৰ, ছাতি, চাবোন, কাঠৰ আচবাব আদি নিৰ্মাণ কৰা ক্ষুদ্ৰ উদ্যোগসমূহেও জিলাখনৰ যোৰহাটত পৰ্যটকক আকৰ্ষণ কৰিব পৰাকৈ অনেক সমল আছে। ইয়াৰ ভিতৰত ঢেকীয়াখোৱা বৰনামঘৰ, বুঢ়ীগোঁসাই দেৱাল, লাচিত বৰফুকনৰ মৈদাম, হাতীগড় দেৱাল, গৰখীয়া দৌল, পূৰ্ণানন্দ বৰগোহাঁই মৈদাম, ৰজা মৈদাম, ৰাজমাও মৈদাম, বঙাল পুখুৰী, কুঁৱৰী পুখুৰী, বাদুলি পুখুৰী, গড়আলি, মঙলোখাট, শান্তি আশ্ৰম, মৌচাপৰিৰ ৰিভাৰ ৰিজৰ্ট, গীবন অভয়াৰণ্য আদি উল্লেখযোগ্য। অবিভক্ত যোৰহাট জিলাত প্ৰায় 227খন উচ্চতৰ মাধ্যমিক বিদ্যালয়, 19খন উচ্চতৰ মাধ্যমিক বিদ্যালয়, বিখ্যাত জগন্নাথ বৰুৱা মহাবিদ্যালয়, দেৱীচৰণ বৰুৱা মহাবিদ্যালয়কে ধৰি 14খন মহাবিদ্যালয়, এখন গাৰ্হস্থ্য বিজ্ঞান মহাবিদ্যালয় আৰু এখন অভিযান্ত্ৰিক মহাবিদ্যালয় আছে। তদুপৰি যোৰহাটতে উত্তৰ পূব ভাৰতৰ একমাত্ৰ আঞ্চলিক গৱেষণাগাৰ, পৃথিৱীৰ সৰ্বপ্ৰথম আৰু সৰ্ববৃহৎ চাহ গৱেষণাগাৰ টুকলাই চাহ গৱেষণা কেন্দ্ৰ আৰু ৰাজ্যখনৰ একমাত্ৰ কৃষি বিশ্ববিদ্যালয় অসম কৃষি বিশ্ববিদ্যালয় অৱস্থিত। জিলাখনত 2005 চনত অসমৰ চতুৰ্থখন চিকিৎসা মহাবিদ্যালয় যোৰহাট চিকিৎসা মহাবিদ্যালয় স্থাপন হৈছে। জিলাখনত ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান, নৰ্মাল স্কুল, পলিটেকনিক শিক্ষানুষ্ঠান,
বন গৱেষণা কেন্দ্ৰ আদিও আছে। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আদিৰে ভৰি থকা যোৰহাট ৰাজ্যখনৰ সাহিত্য সংস্কৃতিৰো অন্যতম কেন্দ্ৰ। এই জিলাতেই অসম সাহিত্য সভাৰ কেন্দ্ৰীয় কাৰ্যালয়টো আছে। 1935 চনত যোৰহাটতে নীলমণি ফুকনৰ সম্পাদনাত অসমৰ প্ৰথমখন এদিনীয়া বাতৰি কাকত দৈনিক বাতৰি প্ৰকাশ হয়। যোৰহাটৰ পৰাই অসমৰ প্ৰসিদ্ধ বাতৰি কাকত প্ৰকাশন, গোষ্ঠী জনমভূমি প্ৰকাশন আৰু জি এল পাব্লিকছনে কেইবাখনো বাতৰি কাকত প্ৰকাশ কৰি আহিছে। ইয়াৰ উপৰি যোৰহাটৰ পৰা দুখন জনপ্ৰিয় শিশু আলোচনী মৌচাক আৰু যোৰহাট জিলাত অসমৰ কেইবাজনো বিশিষ্ট ব্যক্তিৰ জন্ম হৈছে। ৰাজ্যখনক গৌৰৱান্বিত কৰা শিক্ষাবিদ কৃষ্ণকান্ত সন্দিকৈ জিলাখনৰ অন্যতম উল্লেখযোগ্য ব্যক্তি। তদুপৰি সাহিত্যিক গুণাভিৰাম বৰুৱা, বিনন্দচন্দ্ৰ বৰুৱা, জগন্নাথ বৰুৱা, দেৱেন্দ্ৰনাথ আচাৰ্য, পদ্ম বৰকটকী, ডাক্তৰ ধ্ৰুৱজ্যোতি বৰা, যোগেশ্বৰ শৰ্মা, চন্দ্ৰধৰ বৰুৱা, হিতেশ্বৰ বৰবৰুৱা, মনীন বৰকটকী, অতুলানন্দ গোস্বামী, কবি হীৰেণ ভট্টাচাৰ্য, স্নেহদেৱী, ভৱেন বৰুৱা, কবিন ফুকন, হীৰেন্দ্ৰনাথ দত্ত, অনুৰাধা শৰ্মা পূজাৰী তথা বৈষ্ণৱ পণ্ডিত সোণাৰাম চুতীয়া, অসমৰ তিনিটা শাসনকালৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ আদি ব্যক্তিসকলৰ যোৰহাটতে জন্ম। যোৰহাট জিলাত যাতায়াতৰ সুব্যৱস্থা আছে। জিলাখনৰ মাজেৰে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ গৈছে। গুৱাহাটীৰ পৰা যোৰহাট চহৰলৈ স্থলপথেৰে প্ৰায় 303 কিলোমিটাৰ। জিলাখনৰ মৰিয়নীত এটা ৰেল জংচন আছে। তদুপৰি যোৰহাটৰ নিমাতীঘাটৰ পৰা মাজুলীলৈ ফেৰী চলাচলৰ ব্যৱস্থা আছে। জিলাখনৰ একমাত্ৰ বিমানবন্দৰটোৰ নাম ৰৌৰয়া বিমানবন্দৰ।